আজি আমি যিখন চিনেমাৰ কথা পাতিবলৈ গৈ আছোঁ সেই চিনেমাখনৰ দুটা ৰিলিজ ডেট আছে। ইয়েছ, দুটা ৰিলিজ ডেট। ফাৰ্ষ্ট ৰিলিজ ডেট আছিলে 19 অক্টোবৰ 2019 মামি ফিল্ম ফেষ্টিভেল, তাৰপাছত আৰু ছেকেণ্ড ৰিলিজ ডেট আছিলে 9 ছেপ্টেম্বৰ 2020 নেটফ্লিক্স। আছিলে নহয়, ৰিলিজ হ'ব 9 ছেপ্টেম্বৰ 2020 নেটফ্লিক্সত। ঠিক আছে, আৰু যিসকলে নাজানে মামি ফিল্ম ফেষ্টিভেল কি হয় মই তেওঁলোকৰ কাৰণে জনাই দিবলৈ বিচাৰিছোঁ। মামি হ'ল মুম্বাই একাডেমি অফ দ্য মুভিং ইমেজ। এইটো এটা পাব্লিক ট্ৰাষ্ট হয় মুভিবিলাকৰ ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল অৰ্গেনাইজ কৰা, যিটো প্ৰত্যেক বছৰে মুম্বাইত হয়। আৰু এই ট্ৰাষ্টটোৰ চেয়াৰপাৰ্চন হ'ল দীপিকা পাডুকন। আৰু ইয়াতে মুভিবিলাকৰ মানে কম্পিটিশ্যন টাইপ হয় আৰু, ফিল্ম ফেষ্টিভেলত যেনেকৈ হয় বাকীবিলাক ফিল্ম ফেষ্টিভেলত, ঠিক একজেক্টলি লাইক ডেট। চ' এতিয়া ভিডিঅ'টোত আগবঢ়াৰ আগতে লেটছ পুট ইন দ্য ইন্ট্ৰো। What's up guys, my name is Amlan and you are watching YouTube channel AMLN Reviews. যিখন মুভিৰ কথা আমি পাতিম সেই মুভিখনৰ নামটো হ'ল কাৰ্গো। আৰু এইখন এখন ইণ্ডিয়ান মুভি হয়, নামটো যদিও ইংলিছ হয়। আৰু মুভিখন লিখিছে আৰু ডাইৰেক্ট কৰিছে আৰতি কাদেৱে। আৰু মুভিখনৰ মেইন ষ্টাৰ হ'ল বিক্ৰান্ত মাছেই আৰু শ্বেতা ত্ৰিপাঠী। বিক্ৰান্ত মাছেক আপোনালোকে যিসকলে মিৰ্জাপুৰ ছিৰিজখন চাইছে তাত তেওঁলোকে গম পাব বিক্ৰান্ত মাছে কোনজন হয়। তেওঁ বিক্ৰান্ত মাছে বেচিকেলি মিৰ্জাপুৰৰ কাৰণে অল অভাৰ ইণ্ডিয়াত চবেই চিনি পায় তেখেতক। তাৰপিছত আৰু শ্বেতা ত্ৰিপাঠীৰ লাষ্ট মুভি আছিলে হাৰামখোৰ, যিখনৰ লিড কাষ্ট আছিলে নৱাজুদ্দিন ছিদ্দিকী। আৰু নৱাজুদ্দিন ছিদ্দিকীৰ এগেইনষ্টত শ্বেতা ত্ৰিপাঠী এক্টিং কৰিছিলে। আৰু বিক্ৰান্ত মাছেৰ যিটো কেৰেক্টাৰ হ'ল এই মুভিখনত, সেই কেৰেক্টাৰটোৰ নাম হ'ল প্ৰহস্ত। আৰু শ্বেতা ত্ৰিপাঠীৰ যিটো কেৰেক্টাৰ হ'ল সেই কেৰেক্টাৰটোৰ নাম হ'ল ইউইস্কা। আৰু এতিয়া হওক ট্ৰেইলাৰটোতনো কি কৈছে সেইখিনি এনালাইজ কৰিবলৈ ট্ৰাই কৰোঁ। আৰু এটা কথা কৈ দিওঁ যে এইটো এটা স্পইলাৰ ফ্ৰী ৰিভিউ নহয়, ইয়াত স্পইলাৰ থাকিব পাৰে। চ' আপোনালোকে যদি কণ্টিনিউ কৰিবলৈ বিচাৰিছে তেনেহ'লে কণ্টিনিউ কৰক, আদাৰৱাইজ ইয়'ৰ চইচ। বলক এতিয়া ট্ৰেইলাৰটো ৰিভিউ কৰোঁ। মই ট্ৰেইলাৰটো চাই যিমানখিনি বুজি পালোঁ তাৰ মতে মুভিখনৰ প্লটটো চাগে এনেকুৱা ধৰণৰ হ'ব পাৰে। বহুত বছৰৰ পৰা ৰাক্ষস আৰু আমাৰ হিউমেন। আৰু এটা কথা কৈ দিওঁ যে আমাৰ এইখন যিখন কাৰ্গো মুভি আছে, এই কাৰ্গো মুভিখন ইণ্ডিয়ান মিথলজিৰ ওপৰত বেছ কৰি বনোৱা হৈছে, য'ত আপোনালোকে সকলোৱে জানে ৰাক্ষস মানে কি কয়, দানৱ বগেৰা বগেৰা ভয়ানক বস্তু। ঠিক আছে, আৰু এই ৰাক্ষস আৰু মানুহ দুটা জাতিৰ মাজত যেতিয়া ৱাৰ হৈ আছিলে, ক'ল্ড ৱাৰ চলি আছিলে, তেতিয়া তেওঁলোকে পৃথিৱীখনত শান্তি আনিবৰ কাৰণে মানুহ আৰু ৰাক্ষসে হেৰি কৰিলে, চুক্তি কৰি পেলাই এটা কাম কৰিলে যে যিমানটা মানে ডেথ হ'ব, ডেথ মৰি যোৱা চ'লবিলাক তেওঁলোকৰ তালৈ স্পেচ ষ্টেচনলৈ, ইণ্টাৰনেশ্যনেল এটা এক্সট্ৰেকশ্যন বে বুলি এটা স্পেচ ষ্টেচন তেওঁলোকে বনালে, ৰাক্ষসখিনিৰ যিটো স্পেচ ষ্টেচন হয় তালৈ পঠিয়াব। আৰু প্ৰহস্ত নামৰ যিজন ৰাক্ষস তেওঁ থাকে যিটো ইণ্টাৰনেশ্যনেল এক্সট্ৰেকশ্যন বে, এক্সট্ৰেকশ্যন বে যিটোত থাকে, এক্সট্ৰেকশ্যন বে মানে হ'ল তাতে ডেড পিপলবিলাকৰ আত্মাবিলাক যায়। আৰু আত্মাবিলাকক প্ৰহস্তই কি কৰে, মেমৰিখিনি নাইকিয়া কৰি পেলাই তেওঁলোক যদি বেমাৰী চেমাৰী হৈ থাকে সেই বেমাৰ চেমাৰবিলাক ঠিক কৰি আকৌ জন্ম হোৱা বেবী এটাৰ আত্মা যেনেকুৱা থাকে সেই তেনেকুৱা ধৰণৰ এটা ষ্টেটত নি পেলাই তেওঁ ট্ৰান্সমিশ্যনৰ কাৰণে এৰি দিয়ে বা নেক্সট জন্মৰ কাৰণে পঠিয়াই দিয়ে। তাৰমানে আফটাৰ লাইফৰ ওপৰত হয় বেচিকেলি ষ্টৰিটো। ঠিক আছে, ঠিক তেনেকুৱাতে এদিন এই ইউজুৱেল কামবিলাক চলি থকাৰ সময়তে ইউইস্কাৰ কেৰেক্টাৰ যিটো হয়, শ্বেতা ত্ৰিপাঠীয়ে যিটো কেৰেক্টাৰ প্লে কৰিছে, ইউইস্কা এগৰাকী এষ্ট্ৰনট থাকে। আৰু এষ্ট্ৰনটগৰাকী তাৰমানে সেই ইণ্টাৰনেশ্যনেল যিটো এক্সট্ৰেকশ্যন বে থাকে তালৈ পঠিওৱা হয় প্ৰহস্ত কোম্পানী দিবলৈ আৰু লগতে তেওঁক হেল্প কৰিবৰ কাৰণে, কাৰণ যুগ যুগ বছৰ ধৰি প্ৰহস্তই অকলে তাত কাম কৰি আছে। আৰু এজ এ ৰাক্ষস, এজ এ নন হিউমেন, এজ এ ছুপাৰ নেচাৰেল বিং, তেওঁ এজ নহয়, তেওঁ এজ ইয়ং, এজ মানে 24 ইয়াৰ্ছ 25 ইয়াৰ্ছৰ নিচিনাই দেখে প্ৰহস্তক দেখিবলৈ। ইউইস্কা যায় গৈ পেলাই তাই এক্সাইটেড হৈ যায় যে আফটাৰ লাইফ তাই নিজে দেখিবলৈ পাইছে। আৰু এটা ডাইলগ আছে এই মুভিখনত প্ৰহস্তই কোৱা, প্ৰহস্তৰ মুখত শুনিবলৈ পোৱা যায় যে মানে এজনটা মানে আত্মা যিজন মৰাৰ পাছত তালৈ গৈছে এক্সট্ৰেকশ্যন বেলে, তেওঁ প্ৰহস্তক সোধে যে এইখন স্বৰ্গ নেকি। তাৰপিছত তেতিয়া প্ৰহস্তই কয় যে স্বৰ্গ নৰক এইবিলাক একো নাথাকে, মৰাৰ পাছত চব ইয়ালৈহে। ঠিক আছে, তাৰমানে এইটোৱে চাগে
কনসেপ্ট বুজাবলৈ ট্ৰাই কৰা হৈছে যে আমি সৰুৰ পৰা ভাবি থাকোঁ যে চহৰখন ওপৰত আছে, ওপৰলৈ যাব লাগিব আৰু তালৈ জীয়া মানুহ কোনো যাব নোৱাৰে। ডেফিনেটলি ইয়াতো বাৰু মৰা মানুহে যায়, কিন্তু স্বৰ্গ নৰক বুলি নহয়, সেইটো এটা এক্সট্ৰেকশ্যন বে হয়, মেমৰি তাত ৰিফাইন কৰি পেলাই তেওঁক আকৌ ট্ৰান্সমিশ্যনৰ কাৰণে, নেক্সট জন্মৰ ট্ৰান্সমিশ্যনৰ কাৰণে পঠিওৱা হয় বে চলটো, ঠিক আছে। আৰু ইয়াৰ ওপৰতে বেচিকেলি মুভিখন হয়। চাগে যিগৰাকী এষ্ট্ৰনটগৰাকী, তেওঁ এগৰাকী হিউমেন হয়, তেওঁ ইম'চনছ থাকে, তেওঁ ফল্ট ভুল কৰাৰ চান্সেছ বেছি আছে এজ এ হিউমেন, কাৰণ হিউমেনৰ ইম'চনছ থাকে। কিন্তু প্ৰহস্ত এজন ৰাক্ষস হয় আৰু তেওঁৰ ওচৰত ইম'চন ইমান বেছি নাই, তেওঁ গতিকে নিজৰ কামখিনি সম্পূৰ্ণ সুচাৰুৰূপে কৰি যাব পাৰে। কিন্তু যেতিয়া এষ্ট্ৰনটগৰাকী তালৈ যায়, তেতিয়া চাগে কিবা এটা খেলি মেলি হয়, কাৰণ লাষ্টৰ ফালে, ট্ৰেইলাৰটো লাষ্টৰ ফালে দেখিবলৈ পোৱা যায় যে আহি থকা চ'ল যিবিলাক আছে, ডেথ চ'লবিলাকে আহি পেলাই তাতে কি কৰে, বেণ্ড চেণ্ড বজাই এনজয় কৰে, এক্সট্ৰেকশ্যন বে এটা মানে অকণমান ফূৰ্তি মাহল ক্ৰিয়েট কৰি দিয়ে আচলতে, যিটো বস্তু চাগে থাউজেণ্ডছ অফ ইয়েৰ্ছৰ পৰা প্ৰহস্ত দেখিবলৈ পোৱা নাছিলে। তাৰপাছত চাগে কিবা এটা এক্সিডেণ্ট হ'ব, মোক তেনেকুৱা লাগি আছে ট্ৰেইলাৰটো চাই পেলাই। আৰু বছ ইমানটোৱেই, আৰু এক্সট্ৰেকশ্যন চৰি এক্সিডেণ্টটো হোৱাৰ পাছত প্ৰহস্তই বুজি উঠিব যে মানে লাইফটো অকল তাৰমানে ফাৰ্ষ্ট চান্স, ন' ছেকেণ্ড চান্স, এইটোৰ ওপৰত বেষ্ট নকৰে। আৰু উইদাউট ইম'চন কোনো থাকিব নোৱাৰে, চবৰে ক'ৰবাত নহয় ক'ৰবাত মাইণ্ডৰ মাজত ইম'চনেল এলিমেণ্ট থাকেই, ক'ৰবাত নহয় ক'ৰবাত মাইণ্ডৰ মাজত এটা ইম'চনেল এলিমেণ্ট থাকেই, আৰু সেইটোৰ ওপৰতে বেচিকেলি ষ্টৰিটো হ'ব লাগে। চ' মই যিমানখিনি পাৰোঁ আপোনালোকক জনাবলৈ ট্ৰাই কৰিলোঁ। আৰু নাইন ছেপ্টেম্বৰ 2020ত নেটফ্লিক্সত প্ৰিমিয়াৰ কৰা হ'ব এই মুভিখন, অৰ্থাৎ কাৰ্গো। চ' আপোনালোকে গৈ পেলাই চাওক, আই বিলিভ আপোনালোকে এইখন এনজয় কৰিব পাৰিব, কাৰণ কমপ্লিটলি ডিফাৰেণ্ট টপিকৰ ওপৰত বনোৱা হৈছে, কমপ্লিটলি স্পেচৰ ছেট এটা বনাই পেলাই তেওঁলোকে তাতে শ্বুট কৰিছে, মানে গ্ৰীণ স্ক্ৰীণ। চ' আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, যদি ভাল পালে তেনেহ'লে ভিডিঅ'টো এবাৰ লাইক কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আৰু কাষত থকা ঘণ্টা বাটনটো দবাই অল কৰি ল'ব। আৰু মোক লগতে ছ'চিয়েল মিডিয়াত ফ'ল' কৰিবলৈ নাপাহৰিব, কাৰণ মোৰ এটা ফেচবুক পেজ আছে, AMLN ৰিভিউজ বুলি, ছেইম চেনেল নেম আৰু পেজৰ নেম, তাতে গৈ পেলাই আপোনালোকে ফ'ল' কৰিলে মোৰ আপকামিং আপডেটবিলাক আপোনালোকে পাই থাকিব। থেংক ইউ ভেৰি মাছ।